হাই ভিউয়ার্স, সংগীতাস ব্লগৰ আন এটা নতুন ভিডিওৰ মাজলৈ মই সংগীতাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুদিনৰ পাছত আজি আপোনালোকৰ বাবে এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। সেইটো হৈছে টেষ্টিকৈ বনোৱা চিকেনৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব। তেতিয়াহ'লে পলম নকৰি এতিয়া আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া মই লৈছোঁ চিকেনৰ তিনিটা লেগ পিচ। এয়া দুটা মিডিয়াম চাইজৰ পিঁয়াজ মই এনেকৈ কিউব আকাৰত কাটি লৈছোঁ। এয়া লৈছোঁ এটা ডাঙৰ চাইজৰ বিলাহী এনেকৈ টুকুৰাকৈ কাটি লৈছোঁ। এয়া লৈছোঁ আদা নহৰুৰ পেষ্ট। এয়া এক চামুচ কৰ্ণফ্লাৱাৰ লৈছোঁ। আধা চামুচ ৰেড চিলি পাউডাৰ। আধা চামুচ লৈছোঁ গৰম মছলা। এয়া আধা চামুচ হালধি গুড়ি। এই আটাইখিনি ইনগ্ৰেডিয়েণ্টছ মই এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপাছত অলপ অলপকৈ পানী দি মই এয়া এটা পেষ্ট বনাই ল'ম মছলাৰ। ভালদৰে চাই থাকিব আপোনালোকে মই কেনেকৈ এইখিনি বনাম। মছলাৰ পেষ্টটো বেছি পাতল কৰিব নালাগে, মই ভিডিঅ'টোত দেখুওৱাৰ দৰে এনেকুৱাকৈ ৰাখিলেই হ'ল। এতিয়া এখন চামুচৰ সহায়ত এয়া মই চিকেনৰ লেগ পিচকেইটাত এয়া মছলাখিনি ভালদৰে সানি লৈছোঁ। তিনিওটা লেগ পিচ মই এনেকৈ ইলুটি সিলুটি কৰি মছলাখিনি ভালদৰে সানি লৈছোঁ। ভালদৰে মছলাখিনি সানি লোৱাৰ পাছত এতিয়া এইখিনি মই ভালদৰে মেৰিনেট হ'বৰ কাৰণে আধা ঘণ্টা ফ্ৰিজত ৰাখি দিম। আধা ঘণ্টাৰ পাছত এয়া চিকেনখিনি মই ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ। আনফালে মই গেছৰ ফ্লেমটো অন কৰি তাত এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাত তাতে মই অলপ মিঠাতেল দি দিছোঁ চিকেনখিনি ফ্ৰাই কৰিবৰ কাৰণে। তেলখিনি ভালদৰে গৰম হোৱাত এতিয়া মই ইয়াতে চিকেন লেগ পিচকেইটা এপিচ এপিচকৈ ভালদৰে ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই চিকেন লেগ পিচকেইটা হেতাখনেৰে সাৱধানেৰে লুটিয়াই দিছোঁ শিলুটিও ভালদৰে ফ্ৰাই হ'বৰ কাৰণে। তাৰপাছত ভালদৰে সিজিবৰ কাৰণে এয়া ঢাকনিখন লগাই দিছোঁ। ঢাকনিখন খুলি এয়া মই আপোনালোকক দেখাইছোঁ, এবাৰ চাওকচোন। চিকেন লেগ পিচকেইটা এয়া ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু মই এয়া লেগ পিচকেইটা কেৰাহীখনৰ পৰা কাঢ়ি লৈছোঁ এপিচ এপিচকৈ। এয়া আপোনালোকে মন কৰিছে নিশ্চয়। চিকেন লেগ পিচকেইটা কেৰাহীখনৰ পৰা কাঢ়ি লোৱাৰ পাছত কেৰাহীত ৰৈ যোৱা তেলখিনিতে মই এয়া কেইটামান গোটা জিৰা দি দিছোঁ। জিৰাখিনি ভালদৰে ফুটি উঠাৰ পাছত ইয়াতে মই এতিয়া কিউব আকাৰত কাটি লোৱা পিঁয়াজখিনিও এড কৰি দিছোঁ। এইখিনিও মই এতিয়া ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া ইয়াতে মই খুন্দি ৰখা আদা নহৰুৰ পেষ্টখিনিও এড কৰি দিছোঁ। এইখিনিও মই এতিয়া কেঁচা গোন্ধটো মাৰ যোৱালৈকে কিছু সময় ফ্ৰাই কৰি ল'ম। এতিয়া ইয়াতে মই এড কৰি দিছোঁ কাটি ৰখা বিলাহীখিনি।
বিলাহীখিনিও এতিয়া মই ভালদৰে গলি যোৱালৈকে কিছু সময় ভাজি থাকিম। এতিয়া ইয়াতে মই সোৱাদ অনুসৰি নিমখখিনি এড কৰি দিছোঁ। তাৰ পাছত আকৌ এবাৰ আটাইখিনি মছলা মই ভালদৰে হেতাখনেৰে মিহলাই দিছোঁ। তাৰ পাছত বিলাহীখিনি ভালদৰে গলি যাবৰ কাৰণে মই ঢাকনিখন এবাৰ ভালদৰে লগাই দিছোঁ। তাৰ পাছত এয়া চাওকচোন, মছলাখিনিয়ে ইয়াত তেল এৰিবলৈ আৰম্ভ কৰিছে আৰু মই ইয়াতে অকণমান পানী এড কৰি দিছোঁ যাতে মছলাখিনি জ্বলি নাযায়। এতিয়া মই ইয়াতে এড কৰি দিছোঁ আগতে ফ্ৰাই কৰি ৰখা চিকেন লেগ পিচকেইটা। আপোনালোকে এয়া মন কৰিছে নিশ্চয়। তাৰ পাছত অকণমান এয়া গৰম পানী এড কৰি দিছোঁ গ্ৰেভিৰ কাৰণে। তাৰপাছত এয়া আকৌ ভালকৈ সিজিবৰ কাৰণে ঢাকনিখন ভালদৰে লগাই দিছোঁ। এতিয়া ইয়াতে মই অকণমান কচুৰি মিঠি এড কৰি দিছোঁ, তেতিয়া চিকেনৰ এই গ্ৰেভিখন খাবলৈ খুব টেষ্টি হয়। আপোনালোকেও মোৰ নিচিনাকৈ এনেদৰে বনাই খাবচোন, খাবলৈ বিৰাটেই টেষ্টি হয়। গ্ৰেভিখন আপোনালোকে কিমান ডাঠ পাতল কৰে সেইটো আপোনালোকৰ নিজৰ লগত কথা। মই ইমানটো জোখতে ৰাখি দিছোঁ কাৰণ মই এইটো জোখতে এনেকৈয়ে খাই ভাল পাওঁ। এয়া চাওকচোন দৰ্শকসকল, গৰম গৰম ভাতৰ সৈতে খাবৰ কাৰণে এয়া মোৰ টেষ্টি টেষ্টি চিকেন ৰেডি হৈ গ'ল। আপোনালোকেও মোৰ দৰে এইটো পদ্ধতিত চিকেন বনাই খাবচোন আৰু কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব। মোৰ আজিৰ এই ৰেচিপি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু? যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। কিন্তু আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।